জেহিন জেভাৰ স্বাগতম জনালো ডিফেন্স আসাম ইউটিউব চেনেলৰ লৈছো মমনি বিহকল আসাম ডাইৰেক্ট নিযুক্তি গ্ৰেড 4 এণ্ড গ্ৰেড 3 গ্ৰেড 4 কাটঅফ মাৰ্ক কিমান গৈছে গ্ৰেড 3 কাটঅফ মাৰ্ক কিমান গৈছে মই আপোনালোকক এই ভিডিঅৰ জৰিয়তে জনাম আৰু কাটঅফ লিষ্ট ভিডিঅ' ডেসক্রিপশনত দিয়া আছে আপোনালোকে নিজেও ডাউনলোড কৰি আপোনালোকে নিজে চেক আউট কৰিব পাৰিব কাটঅফ কিমান গৈছে গ্ৰেড 3 কিমান কাটঅফ মাৰ্ক গৈছে গ্ৰেড 4 কিমান কাটঅফ মাৰ্ক গৈছে নিজেও আপোনালোকে ডাউনলোড কৰি চাব পাৰিব আৰু ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাম গ্ৰেড 4 কাটঅফ মাৰ্ক কিমান গৈছে গ্ৰেড 3 কাটঅফ মাৰ্ক কিমান গৈছে মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনাবলৈ বিচাৰিছোঁ চ' বনমানি বিসকল ভিডিঅ'ৰ ডেসক্ৰিপশ্যনত গ্ৰেড 4 এণ্ড গ্ৰেড 3 কাটঅফ লিষ্ট দিয়া আছে গৈ পিনে আপোনালোকে ডাউনলোড কৰি ল'ব ইয়াতে আপোনালোকে দেখিছে গ্ৰেড 4 কাটঅফ লিষ্ট এণ্ড গ্ৰেড 3 কাটঅফ লিষ্ট যদিহে গ্ৰেড 3 ৰিজাল্ট চেক কৰা নাই চেক কৰি ল'ব আৰু ইয়াতে আপোনালোকে দেখিছে কাটঅফ লিষ্ট ক্লিক সেই অপশ্যনটোত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছতে আপোনালোকৰ যিখন কাটঅফ লিষ্ট সেই কাটঅফ লিষ্টখন আপোনালোকৰ ডাউনলোড হৈ যাব চ' বনমানিভীসকল এখনে কাটঅফ লিষ্টখন ধুনীয়াকৈ আপোনালোকে চাব এখন গ্ৰেড 4 কাটঅফ লিষ্ট পেপাৰ 1 এণ্ড পেপাৰ 2 কোনটো কেটেগৰী কিমান কাটঅফ গৈছে আপোনালোকে ধুনীয়াকৈ চাব জেনেৰেলৰ গৈছে 79 পেপাৰ 1ত আৰু পেপাৰ 2ত গৈছে 74 জেনেৰেল ডাব্লিউত গৈছে 68 পেপাৰ 1 আৰু 61 গৈছে পেপাৰ 2 নেক্সট এছ চি কাটঅফ গৈছে 73 পেপাৰ 1ত আৰু পেপাৰ 2ত গৈছে 63 তাৰপৰা নেক্সট এছ চি ডাব্লিউত গৈছে 64 পেপাৰ 1ত আৰু পেপাৰ 2ত গৈছে 54 তাৰপৰা নেক্সট এছ টি পি কাটঅফ গৈছে পেপাৰ 1ত 71 আৰু পেপাৰ 2ত গৈছে 60 আৰু এছ টি পি ডাব্লিউ গৈছে আপোনালোকৰ পেপাৰ 1ত 52 গৈছে তাৰপৰা নেক্সট এছ টি এইচ কাটঅফ গৈছে পেপাৰ 1ত 63 আৰু পেপাৰ 2ত গৈছে 27 তাৰপৰা অ' বি চি এম অ' বি চি কাটঅফ গৈছে পেপাৰ 1ত 72 আৰু পেপাৰ 2ত গৈছে 62 তাৰপৰা নেক্সট অ' বি চি এম অ' বি চি ডাব্লিউত গৈছে আপোনালোকৰ 63 পেপাৰ 1 আৰু পেপাৰ 2ত গৈছে 53 এইখিনি আপোনালোকে কাটঅফ লিষ্টখন চাব এখন গ্ৰেড 4 কাটঅফ লিষ্ট এইখন হৈছে গ্ৰেড 3 কাটঅফ লিষ্ট পেপাৰ 3 পেপাৰ 4 পেপাৰ 5 এইখিনি আপোনালোকে ধুনীয়াকৈ কাটঅফখিনি ধুনীয়াকৈ চাব কিমান কিমান কাটঅফ গৈছে আৰু লগতে স্ক্ৰীনশ্বট মাৰি ল'ব আৰু লগতে ভিডিঅ' ডেছক্ৰিপশ্যনত পি ডি এফ দিয়া আছে আপোনালোকে কাটঅফ লিষ্টকেইখন আপোনালোকে ডাউনলোড কৰি নিজেও চাব পাৰিব চ' বনমানিভীসকল আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ গ্ৰেড 4 এণ্ড গ্ৰেড 3 কাটঅফ লিষ্টটো আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে দেখালোঁ যদিহে ভিডিঅ'টো ভাল পালে সকলো বনমানিভীকে শ্বেয়াৰ কৰি দিয়ক আৰু ভিডিঅ' ডেছক্ৰিপশ্যনত গ্ৰেড 3 ৰিজাল্ট লিংক দিয়া আছে ৰিজাল্ট চেক কৰি লওক আৰু কাটঅফৰ লিষ্টো দিয়া আছে কাটঅফৰ লিষ্টখিনিও আপোনালোকে ডাউনলোড কৰি নিজে চাই ল'ব পাৰিব যদি ভিডিঅ'টো ভাল পালে সকলো বনমানিভীকে শ্বেয়াৰ কৰি দিয়ক চোৱা দিলে বা জয় হিন্দ বন্দে মাতৰম জয় অসম ধন্যবাদ।